যদি শুনা নাই তেনেহলে ময়ো কিন্তু যিকোনো কথা শুনি ভাল নাপাওঁ। মই জানো শইকীয়া, মোৰ আৰু মৃত্যুকৰ সম্পৰ্কে অফিচত যে গুণগুণনি চলি আছে মই নজনা নহয়। বাট আই ডোন্ট কেয়াৰ। সমাজৰ চকুত ৰঞ্জনৰ পৰা মৃত্যুকক আঁতৰাই আনিলে হ'ল, সমস্যা শেষ। সেই সময়খিনিলৈকে ৰোৱা, সেইবোৰ হৈ থাকিব। কিন্তু তাৰ আগতে নীলাক্ষীয়েনো এই বিষয়ে কি ভাবিছে আৰু তাই এইখন বিয়াত মত দিবনে নিদিয়ে সেইটো জানি লোৱাটো দৰকাৰ। মা, বিশেষ একো চিন্তা কৰিব নালাগে, পৰহিমানলৈ লৈ যাব পাৰিব। মাইল ষ্ট্ৰোক, ডাক্তৰক মই বাহিৰলৈ নিয়াৰ প্ৰয়োজন আছে নেকি সুধিছিলোঁ, তেওঁ প্ৰয়োজন নাই বুলি ক'লে। আৰু অলপ পিছত দেউতাৰ লগত কথা পাতিবই পাৰিব, কেবিনলৈ আনিবলৈ যা যোগাৰ কৰিছে। বহুত কষ্ট পাইছে মানুহজনে, কেতিয়াও নভবানি চিন্তা কথাবোৰ যেতিয়া নিজ চকুৰে চাবলগীয়া হৈছে কিয়নো কষ্ট নাপাব। মানুহক উত্তৰ দি দি ভাগৰি পৰিছে মানুহজন, কিমানকনো কিমান উত্তৰ দিব। দুজনীকৈ ছোৱালী তুলিলো, এজনী ক'ত আছে নাজানো, এজনীৰ আকৌ ঘৰ এৰি ইয়াতে থাকিবলগীয়া অৱস্থা। এইবোৰ দেখি শুনি মানুহজনে একেবাৰে সহ্য কৰিব পৰা নাই। এজনীৰ যি হ'ল হ'ল, দুজনীৰ যদি এনেকুৱা অৱস্থা হয় মানুহজনেনো বাৰু কেনেকৈ সহ্য কৰিব। মানুহে দেখোন কয় সেইখনে হেনো নৰক, সেইখনে হেনো সৰক, ভাল কামৰ ভোগো ইয়াতে কৰিব লাগিব আৰু বেয়া কামৰ শাস্তিও হেনো ইয়াতে, সেইটো জনমতেই পায়। ইমান জীয়া জীয়া শাস্তি পাবলগীয়াকৈ আমিনো এইটো জনমত কি বেয়া কাম কৰিছিলোঁ মই নাজানো। জানি শুনিতো আমি একোৱে অন্যায় কৰা নাই, কাকো একো বেয়া চিন্তা কৰা নাই। কাৰো তেতিয়াহ'লে সকলো শাস্তি কিয় কেৱল আমিয়ে ভোগ কৰিবলগীয়া হৈছে। কাবেৰী, এইকেইদিন তোৰ পৱনৰ লগত কথা হৈছে নেকি? নাই, কিয় সুধিলা? মই এবাৰ পৱনক লগ কৰিব লাগিব, কথাটো কৈ দিবি তাক। কি, কিয় দেউতা? এইবোৰ সমস্যালৈ জীৱনটো কটাই দিবি নেকি? তুমি তাক লগ কৰিব নালাগে নেকি দেউতা? কিয়, লগ কৰিনো কি হ'ব, আৰু যদি সি তোমাৰ লগত বেয়া ব্যৱহাৰ কৰে? সেইবোৰ সময়ত দেখা যাব, মুঠতে তাক কৈ দিবি তাক মই লগ কৰিব লাগে। আৰু সি মোক লগ কৰিব আহিব নালাগে, মই নিজেই গৈ তাক লগ কৰিম। হ'ব দিয়া।
মানুহজন মই গৈ থাকোঁ কিবা অসুবিধা পালে মোলৈ ফোন কৰিবা তুমি বেছি চিন্তা কৰি নাথাকিবা মাকো বুজাবা সময় সুবিধা মিলাই মই আকৌ আহিম আৰু আজি এটা কথা প্ৰমাণ পাই গ'লো বুজিছা কথাটো শুনাৰ লগে লগে তেওঁ হস্পিটেল আহিলে হা আৰু নিজে আগভাগ লৈ ডাক্তৰৰ লগত কথা পাতিছে ৰুণৰ প্ৰতি যদি কিবা বেয়া ভাৱ থাকিলহেঁতেন তেওঁতো ইমানখিনি নকৰিলে হয় ঠিক হ'ব বুজিছা মই কিন্তু খাটাং তুমি কোৱাৰ দৰে ময়ো ভাবিছো কিন্তু চব ঠিকে আছিলে এই শাহুৱেকজনীহে প্ৰব্লেম কৰি আছে ভিন্দৰ নিজৰ মত থাকিলে শাহুৱেকে কিডাল কৰিব ঘৰখন বুলিওতো কথা এটা আছে দিয়াচোন কেৱল ঘৰৰ কথা মতে চলিলে কেনেকৈ হ'ব বাৰু তাৰমানে তুমি তোমাৰ জীৱনটো নিজৰ মতে চলাবা তাৰমানে তুমি যাৰ লগত থাকিব বিচাৰিবা বা যাৰ লগত থাকি তোমাৰ ভাল লাগে তেওঁ যদি তোমাৰ ঘৰৰ মানুহে মানি লয় তেতিয়াও তুমি তেওঁৰ লগতে থাকিবা মই কিন্তু তেনেকুৱা এটা ল'ৰাৰ লগত থাকিব নোৱাৰোঁ যিজন ল'ৰাৰ ঘৰৰ মানুহে মোক একচেপ্ট নকৰিব মই তেনেকুৱা ল'ৰাৰ লগত থকাৰ কাৰণে ৰেডি নহয় মোক একচেপ্ট কৰিবই লাগিব ফাইনেল আৰু ঘৰৰ অমতত চলা ল'ৰা মই পচন্দ নকৰোঁ মানে চোৱা মই তোমাৰ পৰা কনফাৰ্মেশ্যন পালোঁ যেতিয়া ইমিডিয়েট মই তাইক জনাই দিম কি ডিভৰ্চ মই সিহঁত দুটাৰ ডিভৰ্চ কৰাইহে এৰিম মিছা কথা কৈ আমাৰ ঘৰৰ বোৱাৰী হোৱাৰ মন তাই কেনেকৈ আমাৰ ঘৰৰ বোৱাৰী হৈ থাকে চাই লওঁ অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাক স্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপকল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে আইডিয়া 4G আর ISL সিজন 4 পলা তোমাৰ হৈছে কি কি মনে মনে বহুত কিবা কিবি প্লেন কৰি আছা নহয় গুনগুন প্লিজ মই এনে এটা টেনচনত আছো তুমি আৰু কথা কৈ মোক টেনচন নিদিবা কি কথা ক'ব লগা আছে খোলাকে কোৱা টেনচন হ'ব লাগিছিল মোৰ হৈছে তোমাৰ বঢ়ি তোমাৰ আকৌ হৈছে কি মোৰ কি হৈছে আজি চাকৰি জইন কৰা দুদিন নহওঁতে যেতিয়া মানুহ এজনে চাকৰি এৰিম বুলি কয় তেতিয়া টেনচন নোলোৱাকৈ মই কেনেকৈ থাকিব পাৰিম মই চাকৰি এৰিম বুলি তোমাক কোনে ক'লে পাৰি যাতে আজিকালিতো তোমাৰ কথা মই আনৰ মুখতহে শুনিবলগীয়া হয় চাকৰি এৰি কৰিম কি বুলি ভাবিছা ঘৰলৈ গুচি যাবা মই আকৌ ঘৰলৈকে কিয় গুচি যাম তেতিয়াহ'লে কিয় চাকৰিটো এৰিম বুলি ভাবিছা মোৰ চাকৰিটো কৰি ভাল লগা নাই আৰু যদি মই কওঁ আচল কথা সেইটো নহয় অবৰিয়া কি ভাবিছা তুমি কোৱাচোন আচলতে তুমি মনে মনে মোৰ পৰা আঁতৰি যাব বিচাৰিছা পলাই যাব বিচাৰিছা আৰু যিবোৰ মানুহে তোমাক মোৰ পৰা আঁতৰাই নিব বিচাৰিছে সেইবোৰ মানুহেও জানি থোৱাটো ভাল হ'ব যে মই গুণগুণে কেতিয়াও হাৰা নাই আৰু নাহাৰোঁ ময়ো চাই ল'ম কোনে কেনেকৈ তোমাক মোৰ পৰা আঁতৰাই নিয়ে বহা তুমি কেতিয়া আহিলা অলপ আগতে বাহিৰে বাহিৰে তাইক অফিচতে লগ কৰিম বুলি ভাবিছিলোঁ কিন্তু নকৰিলোঁ ঘৰলৈকে গুচি আহিলোঁ মই অহাটো তাই গমেই নাপায় অ' তুমি আকৌ নগাঁৱলৈ আহিছা বুলি মই গমেই পোৱা নাছিলোঁ নহয় মই গুৱাহাটীলৈকে যাবলৈ ৰেডি হৈছিলোঁ তাৰপিছত তুমি ফোন কৰোঁতেহে থাকি গ'লোঁ নক'বা আৰু জানা NGOৰ কামত নগাঁও গুৱাহাটী আহি থাকিবলগীয়া হৈছে ইমান প্ৰব্লেম হৈছে ভালহে হৈছে
তুমি সমাজৰ কামত লাগি থাকিব পাৰিছা, ভাল কথাহে। কেতিয়াবা প্ৰয়োজন হলে ক'বা, ময়ো তোমাৰ লগত আছো। শিয়ৰ শিয়ৰ। মই পিছে এটা বিশেষ কামতহে আহিলোঁ। কি? মই কোৱা কথাটো তুমি কি ভাবিলা? মই কিন্তু বৰ আশা কৰিছোঁ। ভাবিলোঁ তোমাক ফোন কৰিম বুলি কৰিব পৰা নাই। মোৰ কোনো আপত্তি নাই। থেংক ইউ থেংক ইউ থেংক ইউ ছ' মাচ। তুমি যে মোৰ কথাটো বুজি পালা। কিন্তু এটা কথা। কি? একো অসুবিধা নহয়তো? তাইৰ কথালৈ তুমি একেবাৰেই চিন্তা নকৰিবা। সেই মিছলীয়া ঘৰে জেং কৰাৰ সাধ্য নাই। তোমাৰ পৰা কনফাৰ্মেশ্যন পালোঁ যেতিয়া ইমিডিয়েট মই তাইক জনাই দিম। কি? ডিভৰ্চ। মই সিহঁত দুটাৰ ডিভৰ্চ কৰাইহে এৰিম। মিছা কথা কৈ আমাৰ ঘৰৰ বোৱাৰী হোৱাৰ মন, তাই কেনেকৈ আমাৰ ঘৰৰ বোৱাৰী হৈ থাকে চাই ল'ম। ছাৰ শইকীয়া, আপুনি দুৱাদিন আহোঁ বুলি কৈছিল। কাম এটা আছিল, সেইকাৰণে আহিলোঁ। কিবা প্ৰব্লেম নেকি? তেনেকুৱা একো নহয়। আপুনি মুঠতে মোৰ ৰুমলৈ কাকো আহিবলৈ নিদিওঁ। হ'ব ছাৰ। ভিন্দুৱে কি ক'লে কচোন? কি ক'লে দেখোন কৈছোঁ তোক মই। প্ৰব্লেম হ'লে ক'বা, মই আহি যাম। অকল সেইটোৱে ক'লেনে? অঁ। ইয়াৰ বাহিৰে আৰু বেলেগ একো কোৱা নাই? নাই কোৱা। একোৱে নক'লেনে? কি ক'ব আৰু, ক'বলগীয়া কথাবোৰ আমাৰ শেষ হ'ল বুলি কৈছোৱে নহয়। মই দেখোন কিবা মানি ল'ব পৰা নাই। কি? যদি ভিন্দুৰ তোৰ প্ৰতি একো নাথাকিলে হয়, বৰ্তাৰ খবৰ ল'বলৈ কিয় আহিব? দেউতাৰ খবৰ ল'বলৈ অহা মানে যে মোৰ প্ৰতি কিবা ভাৱ থাকিব, তেনেকৈ ভবাটো ভুল হ'ব নহয়। কিয় ভুল হ'ব? কিবা যদি নাথাকে কিয় আহিব? তই যি ভাব ভাবি থাক, তোক মই বাৰে বাৰে বুজাই থাকিব নোৱাৰোঁ। বুজাব নোৱাৰিলে নহ'ব নহয়, মই মানি নলওঁতো। অহ পৰি, মোৰ এতিয়া সন্দেহে হৈছে, তইহে ভিন্দুক ভুল বুজিছ নেকি? তেওঁ খুৰাদেৱে কথা পাতিব খুজিছে, আহ যাওঁ। হা? খুৰাদেৱে সোনকালে মাতিছে। দুজনীকৈ ছোৱালী তুলিলে, এজনী ক'ত আছে নাজানো, এজনীৰ আকৌ ঘৰ এৰি ইয়াতে থাকিবলগীয়া অৱস্থা। এইবোৰ দেখি শুনি মানুহজনে একেবাৰে সহ্য কৰিব পৰা নাই। এজনীৰ যি হ'ল হ'ল, দুজনীৰ যদি এনেকুৱা অৱস্থা হয়। এই সকলো পৰিস্থিতিৰ কাৰণ ময়েই নহয়তো, অজানিতে বহুত ডাঙৰ ভুল কৰি পেলোৱা নাইতো? মই তলকিব পৰাৰ আগতেই সকলোবোৰ ঘটি গ'ল। আৰে, আজি দেখোন তোমাক খঙত থকা যেন লাগিছে। মোৰ ৰুমলৈ কাকো আহিবলৈ মানা কৰিছিলো নে নাই? শইকীয়া, আপোনাক মই কি কৈছিলোঁ? মোৰ ৰুমলৈ যাতে কোনো নাহে মানা কৰিছিলো নে নাই? ছাৰ, মই কৈছিলোঁ। তুমি নাহোঁ বুলি কৈ গুচি আহিলা, সেইকাৰণেহে মই শৰ্মিলা, মই কথাবোৰ এনেই নকওঁ। প্ৰত্যেকটো কথাৰ এটি গুৰুত্ব থাকে, আৰু কথাবোৰৰ গুৰুত্ববোৰ বুজি পালে সকলোৰে কাৰণে ভাল। অফিচত আছানে? কিয়? দেউতা তোমাক লগ কৰিব বিচাৰিছে। কিয়? নাজানো। কিয় লগ কৰিব বিচাৰিছে তুমি এটো সোধা নাই নেকি? সুধিছিলো, মোক নকলে। মই যথেষ্ট বিজি হৈ আছো, এইকেইদিন মই কাকো লগ কৰিব নোৱাৰিম। তুমি দেউতাক লগ কৰিবলৈ আহিব নালাগে নহয়, দেউতা তোমাৰ ওচৰলৈ যাব। মই কি কৈছো তুমি বুজি পোৱা নাই নেকি? মই এইকেইদিন বহুত প্ৰেচাৰত আছো, তেওঁৰ লগত কথা পাতিবৰ কাৰণে মই সময় মিলাব নোৱাৰিম। দেউতা তোমাৰ লগত ঘণ্টা ঘণ্টা বহি কথা পাতিবলৈ নাযায়, তেওঁ ব্যৱসায় মানুহ, ব্যস্ততা তেওঁৰো আছে। মই সেইটো কথা কোৱা নাই। তেনেহ'লে কি, তুমি দেউতাক লগ কৰিব বিচৰা নাই? ঠিক সেইটো নহয়। চিন্তা কৰিব নালাগে, দেউতাই তোমাক কোনো কথাত জোৰ কৰিবলৈ নাচায়। তেওঁ তোমাৰ লগত কথা পতাৰ প্ৰয়োজন অনুভৱ কৰিছে, চ' কথা পাতিব বিচাৰিছে, আৰু মই বিচাৰোঁ সেইখিনি ভদ্ৰতা তুমিও দেখুৱাবা।
ঠিক আছে দিয়া, আহিব বেগ। ঠিক আছে। আমাকতো জ্বলাই পুৰাই মাৰিছই, এতিয়া দেউতাকো অশান্তি দিবলৈ আৰম্ভ কৰিছ। তোৰ লগত লেকচাৰ মাৰি থাকিবলৈ সবকে ৰুঞ্জুন বুলি নাভাবিবি। কাবেৰী এইফালে আহ। তই একো নজনাকৈ কথা কিয় কৈছ? তাই মোৰ লগত লেকচাৰ মাৰি থকা নাই, চাহ একাপ দিবলৈ আহিছিল, যিটো কাম আচলতে তই কৰিব লাগিছিল। আহিলা? কেতিয়া আহিলা? অ'কে অ'কে, মই তুমি অহা কথাই ভাবি আছিলোঁ। ভাল খবৰ? মানে কি ভাল খবৰ? আচ্ছা ঠিক আছে, হ'ব দিয়া, বাই। ভাল খবৰ ভাগ আমিও পামনে? তুমি লাঞ্চ টাইম হোৱাৰ কাৰণে তোমাক কেবিনত বিচাৰি আহিলোঁ। শইকীয়াই ক'লে বোলে তুমি টেৰেছত আছা, গতিকে ইয়ালৈ গুচি আহিলোঁ। এনিৱেজ, ভাল খবৰটো বা কি? মা আহিছে। আচ্ছা, মায়ে কৈছে কিবা বোলে ভাল খবৰ আছে। এইটো বয়সত ভাল খবৰ মানে? তোমালোকো যে নহয়, সেইবোৰ কথাই ভাবি থাকা। যিটো সময়ত যি কথা ক'ব লাগে মই সেইবোৰ একো ভাবাই নাই। কোনে কি ভাবিছে সেই কথা জানোতো? কিয়? কোনোবাই কিবা কৈছে নেকি? তুমি বোলে শইকীয়া দাক কিবা সুধিছিলা, আৰু শইকীয়া দাই কথাটো হয় নে নহয় জানিবলৈ বিদ্যুতক সুধিলে, আৰু বিদ্যুতৰ কাণত পৰা মানেতো জানাই প্ৰমোচন ঠিকেই চলি আছে দিয়া। মানুহবোৰ কি যে নহয়, এইবোৰ যে ভাবি থাকে। ভবা কাৰণেতো বেয়া পোৱা নাই, মাৰ খাবা দেই। পিছে চাবা আকৌ, মই ডাইৰেক্টলি এটা কথা কৈছোঁ, মৃত্তিকৰ অন্তৰলৈ যাবলৈ তাৰ ৰাস্তাটো ইমান ক্লিয়াৰ নহয়, আৰু পিছলৈ যে ক্লিয়াৰ হ'ব তাৰ আশাও দেখা নাই, গতিকে মাজ ৰাস্তাত ওলমি নাথাকিলেই ৰক্ষা। মই আহোঁ, লাঞ্চ কৰোঁ, ইউ কেন জইন মি। ছাৰ চাহ। চাহ নাখাওঁ মই। কিয় ছাৰ? আপুনি ভাল পোৱাৰ নিচিনাকৈ মই চাহ কাপ বনাইছোঁ। এতিয়া খাবলৈ মন যোৱা নাই, যা। দিনতো ভাতকেইটা ভালকৈ নাখালে, এতিয়া চাহ কাপ খাই দিয়কচোন, ভাল লাগিব। তই কথাবিলাক বুজি নাপাওঁ নেকি? যা। তই দেউতাক কিয় আমনি কৰি আছ? আমাকতো জ্বলাই পুৰাই মাৰিছই, এতিয়া দেউতাকো অশান্তি দিবলৈ আৰম্ভ কৰিছ। তোৰ লগত লেকচাৰ মাৰি থাকিবলৈ সবকে ৰুঞ্জুন বুলি নাভাবিবি। কাবেৰী এইফালে আহ। তই একো নজনাকৈ কথা কিয় কৈছ? তাই মোৰ লগত লেকচাৰ মাৰি থকা নাই, চাহ একাপ দিবলৈ আহিছিল, যিটো কাম আচলতে তই কৰিব লাগিছিল। মই? মোৰ খোৱা বোৱাৰ হিচাপ তই ৰাখিব লাগে নে মই? নাই, মই মানে জাষ্টিফিকেশ্যন দিবলৈ নাহিবি, মই যি কৈছোঁ শুনি যা। ক'ত কি হৈ আছে একো নজনাকৈ কাম কৰাৰ কাৰণে আজি তোৰ এই অৱস্থা। কি কৰিলোঁ মই? একো নভবাকৈ কাম কৰিলে বা কথা ক'লে জীৱনত কেতিয়াও সফল হ'ব নোৱাৰিবি, কথাষাৰ মনত ৰাখিবি। মাৰ হয়তো গোটেই জীৱনটো একো নভবা নিচিন্তাকৈয়ে শেষ কৰিছে, তয়ো সেই একেই স্বভাৱকেই লৈছ। তই কথাবোৰ ভালকৈ চিন্তা কৰি চাব নোৱাৰ কিয়? তোমাক কিবা অসুবিধা দিছে বুলিহে মই আচলতে মোৰ কথাৰ অৰ্থ সেইটো নহয়। মই ক'বলৈ বিচাৰিছোঁ তহঁতৰ এই নভবা নিচিন্তাকৈ কাম কৰাৰ স্বভাৱটোৰ কথা। যাওঁ বুলিয়ে মাৰা ওলাই গ'ল, কিন্তু এবাৰো ভাবি নাচালে যে ইমান দূৰ ৰাস্তা কেতিয়া গৈ পাব, কেতিয়া কথা পাতিব, কেতিয়া ঘৰলৈ উভতি আহিব। পিছৰ কথা নভবাটো মানুহৰ কি স্বভাৱ? আচ্ছা, এই মই পৱনক লগ কৰিম বুলি যে কৈছিলোঁ, তই ক'লি? কৈছোঁ। কি ক'লে? লগ কৰিম বুলি কৈছে। এই কথাটো তই মোক এতিয়ালৈকে কোৱা নাই কিয়? মই ক'ম বুলি ভাবি আছিলোঁ। ভাবিছিলি? তহঁতে জীৱনটোৰ কথা কেনেকৈ ভাবিছ মই নুবুজা হৈ গৈছোঁ। জীৱনটো ধেমালি নহয় কাবেৰী, জোৰ পুৰি হাত পালেহি, অকণমান চিৰিয়াছ হ'বলৈ সি আনৰ অনবৰতে ভুলবোৰ দেখি থকাতকৈ নিজৰ ভুলবোৰো বিচাৰ কৰি চাবলৈ কেতিয়াবা চেষ্টা কৰিবি, উত্তৰবোৰ নিজে নিজে পাই যাবি। মইতো এইখন ঘৰৰ কেতিয়াও বেয়া চিন্তা নকৰোঁ, তথাপিও মানুহবোৰে মোক কিয় বুজি নাপায়? আনৰ কথা মই নাজানো,
কিন্তু মই তোক বহুত ভালকৈ বুজি পাওঁ। নাই দাদা, আপুনিও মোক বুজি নাপায়। তেনেকৈ কিয় কলি? দুয়োটাই নিজৰ নিজৰ ঘৰ এৰি সংসাৰ পাতিবৰ কাৰণে নিশ্চয় এটা ভাল বুজাবুজি থাকিব লাগিব। কিন্তু কতা, মই তোৰ আৰু বৌৰ মাজত একো বুজাবুজি দেখাই নাই। সকলো কথাতে ভুল বুজাবুজি আৰু কাজিয়া। মই মাত্ৰ এটা কথাই জানো যে মই সুদাই নেৰো। তোমাক মোৰ পৰা আঁতৰাই নিব বিচৰাজনকো মই সুদাই নেৰো, আৰু মোৰ পৰা আঁতৰি যাব বিচৰাবোৰকো মই সুদাই নেৰো। মই তোমাৰ পৰা আঁতৰি যাব বিচাৰিছো, কোনে মোক তোমাৰ ওচৰৰ পৰা কাঢ়ি নিব বিচাৰিছে? জনা কথাবোৰকে সুধি নাথাকিবলৈ কৈছো নে নাই মই? ৰুঞ্জনে যদি কথাবোৰ মানি নলয়, ওলোটাই আমাৰ ওপৰত কেছ কৰি দিয়ে, তেনেহলে কোৰ্টলৈ অহা যোৱা কৰাৰ বাবে সাজু হৈ থাকিলে ভাল। অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম, বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ। সহযোগ কৰিছে আইডিয়া 4G আৰু ISL Season 4।